নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। অসম চৰকাৰ দেউলীয়া হৈছে। প্ৰমাণ হ'ল অসম চৰকাৰে এতিয়াও ঠিকাদাৰক দিবলৈ আছে 20,000 কোটি টকা। প্ৰশ্নৰ উত্তৰ নিদি তথ্য লুকুৱাৰ অভিযোগ অখিল গগৈৰ। 20,000 কোটিৰ ঠাইত 2,000 কোটিৰহে তথ্য দিলে বিধানসভাত। PWD ৰুটছে আদায় দিবলৈ বাকী আছে 457,74,33,620 টকা। জলসিঞ্চন বিভাগে দিবলৈ বাকী আছে 330,63,3,868 টকা। জলসম্পদ বিভাগে দিবলৈ বাকী আছে 901,74,47,986 টকা। অসম চৰকাৰ যে দেউলীয়া হ'ল সেয়া প্ৰমাণ হ'ল বুলি অখিল গগৈয়ে এক সমালোচনা কৰা দেখা গৈছে। দুই নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। ছিকিমত ভয়ংকৰ হিমস্খলন। এতিয়ালৈকে 6 গৰাকী পৰ্যটকৰ মৃত্যু ঘটিছে, 11 জন আহত হৈছে। আজি ছিকিমৰ নাথোলা মাউণ্টেইন পাছত সংঘটিত ভয়ংকৰ হিমস্খলনত এতিয়ালৈকে 6 জন পৰ্যটক নিহত হোৱাৰ লগতে 11 জন আহত হোৱাৰ খবৰ আহিছে। হিমস্খলনৰ পিছত বহু পৰ্যটক বৰফৰ মাজত এতিয়াও আবদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে। অৱশ্যে উদ্ধাৰ অভিযান আৰম্ভ কৰা হৈছে বৰ্তমান সময়ত। হিমস্খলনৰ সময়ত অঞ্চলটোত 150 জনৰো অধিক পৰ্যটক থকা বুলি খবৰ পোৱা গৈছে। সংবাদ সংস্থা PTR তথ্য অনুসৰি ছিকিম নাথোলা সীমান্তৱৰ্তী অঞ্চলত সংঘটিত ভয়াৱহ হিমস্খলনত 6 জন পৰ্যটক নিহত হোৱাৰ লগতে 11 জন আহত হৈছে। ইফালে সংবাদ সংস্থা ANI তথ্য অনুসৰি গেংটকক নাথোলাৰ সৈতে সংযোগী জৱাহৰলাল নেহৰু পথৰ 15 নং মাইলত হোৱা হিমস্খলনত 6 জন পৰ্যটকৰ মৃত্যু হোৱাৰ বিপৰীতে 80 জনতকৈ অধিক লোক বৰফৰ মাজত আবদ্ধ হৈ পৰাৰ আশংকা কৰা হৈছে। মঙলবাৰে দিনৰ প্ৰায় 12:20 বজাত সংঘটিত হয় এই হিমস্খলন। ইয়াৰ ফলত আহত 6 জন লোকৰ সমীপৱৰ্তী সামৰিক চিকিৎসালয়ত মৃত্যু ঘটে। ইয়াৰ ভিতৰত আছে 4 জন পুৰুষ, 1 গৰাকী মহিলা আৰু 1টা শিশু। জানিব পৰা অনুসৰি ছিকিম আৰক্ষী এছ'চিয়েচন অৱ ট্ৰেভেল এজেণ্টছ অৱ ছিকিম পৰ্যটন বিভাগৰ বিষয়া আৰু চালকসকলে উদ্ধাৰ অভিযান চলাই আছে। 3 নম্বৰ খবৰটি হৈছে কেলধূপ কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। চৰকাৰৰ ধাৰ 1,31,000 কোটি, নতুনকৈ ল'ব 25,000 কোটি টকা। অসম চৰকাৰে ঠিকাদাৰক দিবলৈ আছে প্ৰায় 20,000 কোটি টকা। সৰব হৈছে শিৱসাগৰৰ বিধায়ক অখিল গগৈ। চৰকাৰৰ ধাৰ 1,31,000 কোটি, নতুনকৈ ল'ব 25,000 কোটি টকা, এই লৈ অখিল গগৈয়ে সমালোচনা কৰা দেখা গৈছে। অসম চৰকাৰে ঠিকাদাৰক দিবলৈ আছে প্ৰায় 20,000 কোটি টকা। 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে অসমৰ এগৰাকী মহিলাৰ ওপৰত তালিবানী শাস্তি দিয়া হৈছে। শুনিলে আপোনালোকৰ গাৰ নোম শিয়ৰি উঠিব। পুত্ৰ সন্তান জন্ম দিব নোৱাৰাৰ বাবেই অধিবক্তা স্বামী শাহু আৰু শহুৱেকে বগৰাই বগৰাই গুৰুলা গুৰুলিকে প্ৰহাৰ কৰা দেখা গৈছে। এইখন অসমতে সংঘটিত হৈছে এটা সভ্য সমাজক কলংকিত কৰা এক জঘন্য ঘটনা। পুত্ৰ সন্তান জন্ম দিব নোৱাৰাৰ বাবেই মানসিক শাৰীৰিক অত্যাচাৰ অধিবক্তাৰ অভিযোগ অনুসৰি এবছৰ নহয়, 2 বছৰ নহয়, 15 বছৰে শাৰীৰিক আৰু মানসিক অত্যাচাৰ সন্মুখীন হৈ আহিছে ডিগবৈৰ টিঙৰাইৰ এগৰাকী মহিলাই। বগৰাই বগৰাই স্বৰ গুৰ সোধাইছে মহিলাগৰাকীক, কিন্তু যিয়ে এই অত্যাচাৰ কৰিছে তেওঁক আপুনি অশিক্ষিত ব্যক্তি বুলি নাভাবিব। অত্যাচাৰ চলোৱা এজন হৈছে মাৰ্গাৰেট আদালতৰ অধিবক্তা বিজয়েন্দ্ৰ মৌৰ্য। আনৰ হৈ ওকালতি কৰা এইজন অধিবক্তাই নিজৰ পত্নীৰ ওপৰত অত্যাচাৰ চলাইছে কেৱল এটা পুত্ৰ সন্তান জন্ম দিব নোৱাৰাৰ বাবেই। 20 বছৰৰ পূৰ্বে 2003 চনত বিবাহপাশত আবদ্ধ হৈছিল ডিব্ৰুগড়ৰ এগৰাকী মহিলা আৰু এইজন অধিবক্তা বিজয়েন্দ্ৰ মৌৰ্য। জানিব পৰা অনুসৰি বিবাহৰ পাছত এগৰাকী কন্যা সন্তান জন্ম হৈছিল তেওঁলোকৰ ঘৰত। তেতিয়ালৈকে সকলো ঠিকেই আছিলে, তাৰ পাছতেই বিভিন্ন অসুখত আৰু সন্তান জন্ম দিব নোৱাৰিলে পত্নীয়ে। সেয়াই যেন কাল হ'ল এগৰাকী দুৰ্ভগীয়া পত্নীৰ। অভিযোগ অনুসৰি আগৰ পত্নীক ডিভৰ্চ নিদিয়াকৈ ল'ৰা সন্তান বিচাৰি অধিবক্তা বিজয়েন্দ্ৰ মৌৰ্যই কৰিলে দ্বিতীয় বিবাহ।
দ্বিতীয় পত্নীৰ আছে দুটা পুত্ৰ সন্তান আৰু প্ৰথম পত্নীয়ে কন্যা সন্তান জন্ম দিয়াৰ বাবে বছৰ বছৰ ধৰি কেনে শাস্তি ভুগিছে আপুনি চাওক। প্ৰথমগৰাকীক বিবাহ বিচ্ছেদ নিদিয়াকৈ দ্বিতীয়গৰাকীক বিয়া কৰা সন্দৰ্ভত ভুক্তভোগী মহিলাগৰাকীৰ পৰিয়ালে দিছিল গোচৰ, কিন্তু আইনী সুৰুঙাৰ মাজেৰে সৰকি যায় অধিবক্তা স্বামী বিজয়ন্ত। কন্যা সন্তান হোৱাৰ বাবেই পত্নীক গুৰুলা গুৰুলিকৈ মাৰপিট কৰা সকলো তথ্য প্ৰমাণ লৈ বৰ্তমান আকৌ আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী মহিলাৰ পৰিয়ালে। পাঁচ নম্বৰ খবৰটি হৈছে, আপুনি যদি দোকানৰ পৰা কিনি অনা পানী খায়, অৰ্থাৎ বিছলেৰী পানী, বেলেগ কোম্পানীৰ কথা কোৱা নাই, যি বিছলেৰী পানী খায়, বিছলেৰী পানীত মহ মাখি পোক পতংগ। বিছলেৰী কৰ্তৃপক্ষৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত ভুক্তভোগীৰ গোচৰ, এমাহৰ ভিতৰত শপতনামা দাখিলৰ নিৰ্দেশনা দিছে আদালতে। অভিযোগৰ পাছতো ব্যৱস্থা গ্ৰহণ নকৰিলে খাদ্য সুৰক্ষা বিষয়াই বিছলেৰী কৰ্তৃপক্ষৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত ভুক্তভোগীৰ গোচৰ। কাছাৰৰ আলিৰেজা উসমানী নামৰ লোকজনে এটা বিছলেৰী বটলত প্ৰত্যক্ষ কৰিছিল মহ আৰু মাখি। ঘটনাৰ সন্দৰ্ভত অৱগত কৰিছিল খাদ্য সুৰক্ষা বিষয়াক। খাদ্য সুৰক্ষা বিষয়াই ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ ভুক্তভোগীৰ। অৱশেষত লোকজনে সমগ্ৰ ঘটনাক লৈ আদালতত দাখিল কৰিছিল লেখ আবেদন। লেখ আবেদনৰ ভিত্তিত শুনানি গ্ৰহণ কৰে উচ্চ ন্যায়ালয়ে। এমাহৰ ভিতৰত শপতনামা দাখিলৰ নিৰ্দেশনা আদালতৰ। অভিযোগৰ পাছতো ব্যৱস্থা গ্ৰহণ নকৰিলে খাদ্য সুৰক্ষা বিষয়াই। সাত নম্বৰ খবৰটি হৈছে, ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণৰ আগজাননী। কোন কোন জিলাত হ'ব বৰষুণ, বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলাৰ্ট। ৰাজ্যত প্ৰচণ্ড ধুমুহা আৰু বৰষুণ, অৰ্থাৎ অহা ধুমুহাই উৰুৱাই নিয়ে বহু লোকৰ ঘৰ আৰু দুৱাৰ। প্ৰচণ্ড ধুমুহাত উভালি পৰে প্ৰকাণ্ড প্ৰকাণ্ড গছ আৰু বিদ্যুতৰ খুঁটা। গোলাঘাট ডবকাত প্ৰচণ্ড ধুমুহা বৰষুণ, ধুমুহাত কথমটি ৰক্ষা চাৰিজনকৈ লোকৰ, এখন বাহনৰ ওপৰত বাগৰি পৰে প্ৰকাণ্ড গছ। মৰঙীৰ পুৰাবাংলা, দৈগুং, ফলঙনি, বকিয়ালত বিস্তৰ ক্ষতিসাধন হোৱা দেখি বুলি পোৱা গৈছে। গোলাঘাটত এই ধুমুহা বৰষুণৰ সংহাৰ ৰূপ ধাৰণ কৰিছে। আঠ নম্বৰ খবৰটি হৈছে, ধুমুহা শিলাবৃষ্টিৰ ফলত তছনছ কাছাৰৰ দক্ষিণ ঢলাই। প্ৰচণ্ড শিলাবৃষ্টিৰ ফলত ঠায়ে ঠায়ে এক ফুটতকৈও অধিক বৰফৰ দম বান্ধে। মাত্ৰ 10 মিনিটৰ অকাল ধুমুহাই সকলো ছিন্ন বিচ্ছিন্ন কৰি পেলায়। গছ গছনি, ঘৰ আদি বাগৰি পৰাত কেইবাজনো লোক আহত হোৱাৰ লগতে কিছু গৰু ম'হৰো মৃত্যু ঘটিছে। দেওবাৰে অহা এক ধুমুহাই দক্ষিণ ঢলাইৰ চান্নিঘাট, চেৱৰাতল, জামালপুৰ আৰু ৰাজনগৰ গ্ৰাম পঞ্চায়তৰ কেইবাখনো গাঁও তছনছ কৰে। বহুকেইটা ঘৰৰ মুধচ উৰুৱাই নিয়ে ধুমুহাই। ঠায়ে ঠায়ে উভালি পৰে বিদ্যুতৰ খুঁটা। প্ৰচণ্ড শিলাবৃষ্টিৰ ফলত ঠায়ে ঠায়ে এক ফুটতকৈও অধিক বৰফৰ দম বান্ধে। মাত্ৰ 10 মিনিটৰ অকাল ধুমুহাই সকলো ছিন্ন বিচ্ছিন্ন কৰি পেলায়। জানিব পৰা মতে গছ গছনিৰ ঘৰ আদি বাগৰি পৰাত কেইবাজনো লোক আহত হোৱাৰ লগতে কিছু গৰু ম'হৰ মৃত্যু ঘটিছে। যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে শস্য পথাৰো এই ধুমুহা আৰু শিলাবৃষ্টিৰ বৰষুণৰ ফলত। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।